অবিনাশ বৰাৰ কথাৰে সন্ধিয়াৰ আদিপাঠ। ধিমিকি ধিমিকি আশাৰ চাকি গছি সূতাৰ শলিতা জুইকুৰাত থাপনা জিলিকে। নামঘৰৰ দবাকাহে নৈশব্দতাক কৰে ভেঙুচালি। ক্ৰমশ কুঁৱলীৰ উৰণিলৈ শেৱালি পাহিয়ে বহুত কিবা কিবি কথা কয়। গভীৰ ৰাতি কেতেকীৰ বুকুত যেন কোনোবাই ডেগাৰখন বহুৱাই থয়। আকাশখন তাৰ সাক্ষী হৈ ৰয়। কোনে নিশাৰ আন্ধাৰত চকু পানী টুকি ফুলৰ পাতত দুবৰি বনত মুকুতা ৰচি লয়।